হেল্ল' এভৰি ওৱান গুড মৰ্ণিং এতিয়া মোৰ গা চা ধোৱা হৈ গ'ল আৰু মানে এতিয়া এইবিলাক কাম কৰিবলৈ ল'ম আৰু বাহিৰা যিখিনি কাম হয় সেইখিনি কৰা হৈ গ'ল এইয়া ৰাতিপুৱা চাহ একাপ খাবলৈ লৈছোঁ একদম গুড মৰ্ণিং দেখিছেনে লালচাহ এতিয়া ডালচাহ খায় তাৰপিছতহে বেলেগ কাম কৰিম নহ'লে কাম কৰা নহয় হেল্ল' এভৰি ওৱান গুড মৰ্ণিং এয়া দেখিছেনে একদম ৰাতিপুৱা থপা বাজি গ'ল আমাৰ একদম ৰাতিপুৱা ৰুটিন ষ্টাৰ্ট হৈ গ'ল এয়া বাবু শুই আছে তাৰ পৰীক্ষা আছে কাৰণে সি স্কুল নাযায় এই গুড মৰ্ণিং একদম পূৰা শুই আছে মই মাইনাই পঢ়ি কৰি স্কুল গ'ল আৰু এতিয়াহে এয়া কাম ৰাতিপুৱা কাম কৰিব লৈছোঁ গা ধোৱাই নাই এইয়া আঁঠুৱাখন খুলি লওঁ পূৰা দেখিছেনে একদম এতিয়া ঠাইঘৰ শৰাই মেলা চব কৰিব লাগিব অঁ শুন উঠা একদম শুৱে আছে ইয়াত দেখিছেনে এয়া পানী গৰম কৰিছোঁ একদম খালী পেটত মৌ সৈতি খাম এগিলাচ পানী গৰম পানী আৰু এইপিনে চাহ বনাই আছোঁ ইয়াত দেখিছেনে এয়া আগতে গৰম পানী আৰু হেৰি খাই লওঁ মৌ মৌ দি পেলাই গাখীৰ আছে কিন্তু গাখীৰ চাহ নাখাওঁ আমি ৰাতিপুৱাই লাল চাহে খাম হেল্ল' এভিৱান গুড মৰ্ণিং এতিয়া কাম বন কৰি হৈ গ'ল এতিয়া ব্ৰেকফাষ্ট বনাম ব্ৰেকফাষ্টত মই কি কি বনাম সেয়া আপোনালোকক দেখালে পাব ৰাতিপুৱা উঠি পেলাই মানে যিখিনি ঠাই চাই সৰা এয়া কাম কৰা হৈ গ'ল বিচনা নিচিনা পৰা আৰু আজি বাবু স্কুল যোৱা নাইকিয়া দেৰিলৈকে অলপ শুই আছে সেইকাৰণে অলপ কামখিনি কৰোঁতে সময় হৈ গ'ল আৰু গা ধুৱাব দেৰিয়ে হ'ল এতিয়া গা চা ধুই ধুনীয়াকৈ আহিলোঁ এয়া চাদৰ মেখেলা পিন্ধিছোঁ কেনেকুৱা লাগে ক'বচোন চাদৰ মেখেলা পিন্ধিলে মোক ঠিকনে আৰু সদায় পিন্ধা নহয় বাৰু কেতিয়াবা মন গ'লে পিন্ধো আজি মন গ'ল সেইকাৰণে পিন্ধিলোঁ আৰু এতিয়া ব্ৰেকফাষ্টত কি বনাম আপোনালোকক দেখুৱাম ব্ৰেকফাষ্ট খোৱাৰ পিছত আৰু বেলেগ কামবিলাক কৰি থাকিম এইদৰে দিনটো কি কি কৰোঁ কেনেকৈ কি বনাওঁ কি খাওঁ সেয়াই হেৰি কৰিম ভিডিঅ'টোত মানে কেপচাই কৰিম আৰু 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 আপোনালোকে মানে ভিডিঅ'বোৰ চাব আৰু ইমানখিনি কামৰ ব্যস্ততামতে বনোৱা হয় লাইক শ্বেয়াৰ কমেণ্ট কৰিব যিসকলে নতুনকৈ চাইছে তেওঁলোকে ছাবস্ক্ৰাইব কৰি দিব আহক এতিয়া ব্ৰেকফাষ্ট বনাবলৈ যাওঁ আপোনালোকে বাৰু ব্ৰেকফাষ্টত কি খাই ভাল পায় ভাত খাই ভাল পায় নে ৰুটি খাই ভাল পায় নে জলপান খাই ভাল পায় আমাৰ বেছিকৈ ৰুটি বনোৱা হয় কিন্তু কেতিয়াবা ভাতো খোৱা হয় মানে সদায় বেলেগ বেলেগ কিবা এটা খোৱা হয় আৰু ৰাতিপুৱা আজি ৰুটিকৈ বনাম বুলি ভাবিছোঁ আৰু ঠাণ্ডাদিনত ৰুটি খাবলৈ ভাল লাগে কাৰণ ভাত খাই উঠাৰ পিছত আকৌ দুপৰীয়া ভাত খাবলৈ তেনেকৈ মন নাযায় সেইকাৰণে ৰুটিকে বনাম আৰু হেল্ল' এভ্ৰি ওৱান এতিয়া মই ব্ৰেকফাষ্টৰ কাৰণে এয়া চব্জি বনাব লৈছোঁ এয়া তেল গৰম হোৱাত এই গোটা জিৰা দিছোঁ ডালচেনি ইলাচী শুকান জলকীয়া দিছোঁ আৰু এয়া নহৰু আদা থেটলাই দিছোঁ এয়া পিঁয়াজ গুচি দিছোঁ মটৰ গুঠাই দিছোঁ আলু ৰঙালাও আৰু নিউট্ৰেলাৰ চব্জি বনাব লৈছোঁ পিঁয়াজ নহৰু ভাত খোৱাত ধুনীয়াকৈ চব্জিখিনি বহাই দিলোঁ এয়া এয়া মোৰ ৰুটি বনি আছে এয়া হৈছেহি আৰু আৰু এইপিনে তৰকাৰীও হৈ গৈছে চব্জিটো আৰু এয়া বাবুৱে মোক হেল্প কৰি দিছে এয়া চাওক এই ৰুটি পেলাত লাগিছেনে এইয়া চাওক সি ৰুটি বেলিছে কেনেকুৱা লাগিছে ৰুটি বেলিবলৈ ভালেই লাগিছে এয়া আমাৰ ব্ৰেকফাষ্ট ৰেডি হৈ গ'ল এয়া দিছোঁ ৰুটি চব্জি আৰু পিঁয়াজ দিছোঁ পিঁয়াজ পাইছে অঁ পিঁয়াজ দিছোঁ এয়া বাবুৱে খাবলৈ লৈছে খাই লোৱা এতিয়া হা ধুনীয়াকৈ কেইখন খাবা দহখন এই মই দহখন বনাব নোৱাৰোঁ দেই আপোনালোকেও গ্ৰহণ কৰক বাই ব্ৰেকফাষ্ট কৰা হৈ গ'ল আৰু এতিয়া যিবিলাক কাম আছিলে সেইখিনি কৰা হৈ গ'ল এতিয়া ভাত বনাবলৈ যাওঁ আজি দুপৰীয়া ভাতত কি কি বনাওঁ সেয়া দেখুৱাম আৰু বিশেষ একো হেৰি নাই চিম্পুলকেই বনাম বাৰু আৰু ৰাতিপুৱা ব্ৰেকফাষ্টৰ লগৰ চব্জি আছেই সেইখিনি চব্জি নবনাওঁ আৰু কি বনাওঁ আপোনালোকে চাব আজিও আকৌ মটন মাটন বনাব লৈছোঁ এয়া মই গোটেইখিনি নিমখ হালধি এয়া সানি পেলাই মেৰিনেট কৰি লৈছোঁ অকণমান পিছা মছলাৰ হেৰিবোৰ গুৰিও দি দিছোঁ ইয়াত মছলা এয়া আলু কাটি লৈছোঁ আৰু এয়া একদম পিঁয়াজ কাটি লৈছোঁ আহক এতিয়া মাটনখিনি বনাই লওঁ এয়া মছলা পিচি লৈছোঁ মই গুড়ি মছ মছলা যিহেতু ব্যৱহাৰ নকৰোঁ আৰু আলু কাটি লৈছোঁ সেইকাৰণে মাংসত দিয়া আলুকণ খাবলৈ বহুত ভাল লাগে তেল গৰম হোৱাত মই শুকান জলকীয়া আৰু গোটা জিৰা দিছোঁ আৰু এতিয়া পিঁয়াজখিনি দি দিম পিঁয়াজখিনি ৰঙচুৱা হোৱাত এতিয়া মই মাংসখিনি দি দিছোঁ আৰু নিমখ হালধি একদম মাংসখিনি পূৰা দিয়া আছে মাংসখিনি অলপ ভাত খোৱাত আলু দি দিছোঁ আৰু এতিয়া মই ভাজি আছোঁ মাংসখিনি পূৰা ভাজ খাওঁতে এতিয়া চিকাৰ মছলাখিনি মই দি দিছোঁ এই মাংসখিনি একদম মছলাতে ভাজ খাই গৈছে এতিয়া পানী দিম মই ফাইনেলি আমাৰ মাটন কাৰী ৰেডি হৈ গৈছে কুকাৰত দি দিছোঁ এইয়া মোৰ একদম মাটনৰ ফাইনেল লো থৈ গ'ল এয়া কেনেকুৱা লাগিছে আপোনালোকে ক'ব কমেণ্টত দেখিছেনে বহুত ধুনীয়া হৈছে আপোনালোকেও এনেকৈ বনাবলৈ ট্ৰাই কৰিব আৰু ক'ব বহুত ধুনীয়া গোন্ধও হৈছে একো মানে গুড়ি মছলা ব্যৱহাৰ নকৰাকৈ মই আজি এনেকৈয়ে মাটন কাৰি বনালোঁ দেখিছেনে কেনেকুৱা হৈছে বাই